বিধায়ক পদৰ মই পদত্যাগ কৰি যিটো উপনির্বাচন হব। গতিকে মই এইটোৱে বিচাৰিছো যে মই সদায় দলৰ কাৰ্যকর্তাসকলৰ লগত থাকি মই কাম কৰি আহিছো। যিকোনো মুহূৰ্তত সাংগঠনিক দিশত হওক বা ৰাজনৈতিকভাৱে হওক দলৰ কাৰ্যকর্তাসকলৰ লগত কেতিয়াবা মই কাম কৰি আহিছো। আৰু মই এইটো বিচাৰিছো যে এই সমষ্টিৰ পৰা যিগৰাকী বিধায়কে প্ৰতিনিধিত্ব কৰিব, দলে যিক দায়িত্ব দিব, সেইগৰাকী বিধায়কে মোৰ ধৰণে মোৰ নিচিনাকৈ যাতে দলৰ কাৰ্যকৰ্তাসকলক মৰম দি যায়, সহায় কৰি যায়, বিভিন্ন সুখ দুখৰ বিপদৰ সময়ৰ লগত যাতে তেওঁলোকৰ ওচৰত যাতে থাকে, তেওঁলোকৰ সহায় হয়, মই তেনেকুৱা এজন বিধায়ককে মই এই সমষ্টিৰ পৰা প্ৰতিনিধিত্ব হোৱাটো মই বিচাৰিছোঁ। নহয় যদি সেইটো মই নিৰ্বাচনী আয়োগে সিদ্ধান্ত ল'ব নিৰ্বাচন হয় নহয়, আৰু নিৰ্বাচন হ'লে কেয়াৰটেকাৰ হিচাপে আমি দায়িত্ব লওঁ। যিটো মই পূৰ্বৰ বিধায়ক আছিলোঁ, বৰ্তমান মই আমাৰ চৰকাৰৰ মই আমাৰ চৰকাৰ আছে, বৰ্তমান এইদৰে মই এজন সাংসদ। গতিকে ইয়াত যিকোনো ভৱিষ্যতৰ দিনত যিখিনি আমাৰ ডেভেলপমেণ্টৰ কাম হয়, যদি নিৰ্বাচন নহয় তেতিয়াহ'লে হয়তো মই ইয়াৰ দায়িত্বত কাম কৰি যাব লাগিব। ইয়াৰ এই সমষ্টি ৰাইজৰ আশীৰ্বাদত মই চাৰিবাৰকৈ বিধায়ক হ'লোঁ, মন্ত্ৰীও হ'লোঁ, আৰু এইবাৰ বিহালী সমষ্টিৰ লগতে গোটেই শোণিতপুৰবাসী ৰাইজৰ আশীৰ্বাদত সাংসদ হিচাপে নিৰ্বাচিত হৈছোঁ। আৰু এই সমষ্টিটো 2001 চনৰ পৰা আমি ইয়াত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰথম আমি বীজ ৰোপণ কৰিছোঁ। 1996 চনত এই সমষ্টিত কংগ্ৰেছৰ লগত প্ৰতিদ্বন্দ্বিতা কৰি প্ৰয়াত দিলবাহাদুৰ ছেত্ৰীয়ে 7,000 ভোট লাভ কৰিছে। 1999 চনত যেতিয়া আমাৰ পাৰ্লিয়ামেণ্ট ইলেকশ্যন হয়, সেইটো সময়ত আমাৰ আৰ পি শৰ্মা ডাঙৰীয়াই এই সমষ্টিৰ পৰা তেওঁ 17,000 ভোট লাভ কৰিছে, আৰু 2001 চনত এই সমষ্টিৰ পৰা মই 27,000 ভোটত মই ভোট পাই মই এই সমষ্টিৰ পৰা প্ৰথম বিৰোধী দলৰ বিৰোধী আমি ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক। গতিকে এই সমষ্টি 2001 চনৰ পৰা বৰ্তমান সময়লৈকে ইয়াত কাৰ্যকৰ্তাসকলৰ লগত মই সদায় 24 ঘণ্টা মোৰ কাৰ্যকৰ্তাৰ লগত সকলৰ লগত মই থাকোঁ। গতিকে কাৰ্যকৰ্তাসকলৰ ৰাইজৰ দুখীয়া ৰাইজৰ মই যিকোনো বিপদ আপদত মই তেওঁলোকৰ সন্মুখত মই থিয় হওঁ, আৰু সেইকাৰণে মোক ইয়াৰ কাৰ্যকৰ্তাসকলে ৰাইজে যথেষ্ট আশীৰ্বাদ কৰিছে আৰু মোক মৰম যাচিছে তেওঁলোকে। গতিকে মই আজি সঁচাকৈ মোৰ খুব এটা আনন্দ দিন হৈ যদিও, কিন্তু মই খুব মানে মোৰ নিজকে খুব এটা আৱেগিক হৈ পৰিছোঁ যে বিহালী সমষ্টিৰ দলৰ কাৰ্যকৰ্তাসকলে যি মোক আদৰণি জনালে, কনিষ্ঠসকলে মোক সেৱা ল'লে, তেওঁলোকে আশীৰ্বাদ বিচাৰিলে, আৰু বহুতো পুৰণা কাৰ্যকৰ্তা যি 2001 চনৰ পৰা আমি একেলগে কাম কৰি আহিছিলোঁ ভাৰতীয় জনতা পাৰ্টী, সেই কাৰ্যকৰ্তাসকলক মই তেওঁলোকক সন্মান জনাই মই তেখেতসকলক সন্মান যাচিছোঁ। সেই কাৰ্যকৰ্তাসকলো আজি সভাখনত উপস্থিত হৈছে, গতিকে এটা আৱেগিক মুহূৰ্ত, খুব এটা মনৰ আনন্দৰ যোগেদি মোৰ এটা অন্তৰাত্মা কান্দি উঠিছে যে এই কাৰ্যকৰ্তাসকলক মই কিয় মানে মোক কিয় ভাল পায়, মই তেওঁলোকৰ লগত সদায় থাকিম। আৰু মই এইটো প্ৰতিজ্ঞাবদ্ধ তেওঁলোকক কৈছোঁ যে বিহালী সমষ্টিত মই যিদিনালৈকে মই ইয়াত জীয়াই থাকিম সেই সময়লৈকে মই দলৰ কাৰ্যকৰ্তাসকলক আৰু বিহালী সমষ্টিৰ ৰাইজৰ মই সেৱা কৰি যাম বিভিন্ন মাধ্যমৰ যোগেদি, আৰু তেওঁলোকৰ ওচৰত মই এইটো প্ৰতিশ্ৰুতিবদ্ধ।